নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছোঁ। শেহতীয়াকৈ আমাৰ সকলোৰে মাজত এটা যথেষ্ট চিন্তাৰ উদ্ৰেক হৈছে আৰু বৰ্তমান সময়ত এই কথাটোকে বহুলভাৱে চৰ্চিত হৈছে, আলোচনা হৈ আছে সকলোৰে মাজত। মোলৈ বিভিন্নজনে ফোন কৰিছে, আজি মই বহুতৰে ফোন ৰিচিভ কৰিব পৰা অৱস্থাত নাই, ইমান বেছি ফোন আহিছে আজি। গতিকে মই এটা ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ। প্ৰথম কথা, বিজ্ঞাপন, যি নতুন বিজ্ঞাপন ওলাব, কেতিয়া ওলাব, কিমান ওলাব, সকলোৰে মনত উদয় হোৱা এটা অতি লাগতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। প্ৰথমে আপোনালোকক মই জনাব বিচাৰিছোঁ, আমাৰ যি বিজ্ঞাপন ওলাব, এই বিজ্ঞাপন ওলাব 11 ছেপ্টেম্বৰৰ আগতেই, অৰ্থাৎ 11 ছেপ্টেম্বৰৰ ভিতৰত, অহা সপ্তাহৰ 11 ছেপ্টেম্বৰৰ ভিতৰত এই বিজ্ঞাপন প্ৰকাশ পোৱাৰ সম্ভাৱনা 100% নিশ্চিত। হয়তো 10 নতুবা 11 তাৰিখেও ওলাব পাৰে, বা কোনোবা এদিন আগ পিছ হ'ব পাৰে, পিছ নহয়, কিন্তু অহা সপ্তাহত যে ওলাব এইটো নিশ্চিত। তাৰ আগতে আৰু এটা কথা কৈছোঁ, 5 ছেপ্টেম্বৰ তাৰিখে এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ব আৰু উক্ত বৈঠকতে কেইবাটাও গুৰুত্বপূৰ্ণ কথা আলোচনা কৰা হ'ব। ইয়াৰ পিছতে আপোনালোকে কিছুমান বৰ্তমান সময়ত চৰ্চিত কিছুমান বিষয়ৰ ওপৰত সঠিক তথ্য লাভ কৰিবলৈ সক্ষম হ'ব। গতিকে আজিৰ ভিডিঅ'টো মূলতঃ মই আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ, আমাৰ যিখিনি বিজ্ঞাপন আছে, যিকেইটা বিজ্ঞাপন, অৰ্থাৎ যিখিনি নতুন বিজ্ঞাপন ওলাব, এই বিজ্ঞাপনৰ সংখ্যা কিমান হ'ব তাক লৈ যথেষ্ট চৰ্চিত হৈ আছে। এই ক্ষেত্ৰত মই আপোনালোকক ক'ব বিচাৰিছোঁ, এই বিজ্ঞাপন 10,000 ভিতৰতে থাকিব, 10,000তকৈ বেছি নহয়, 10,000তকৈ কমত থাকিব, হয়তো 7,000-8,000-6,000 কিবা এটা হ'ব পাৰে, সঠিক তথ্য এতিয়ালৈকে অৱগত কৰা নাই। নিশ্চিত থাকক 5-10,000 ভিতৰত আপোনালোকৰ যিটো নতুন এডভাৰটাইজমেণ্ট, এই নতুন এডভাৰটাইজমেণ্টত এইখিনি থাকিব। এইখিনিত আৰু এটা কথা আপোনালোকক ক'ব বিচাৰিছোঁ, আমাৰ যিখিনি বিজ্ঞাপন ওলাব এতিয়া, এই বিজ্ঞাপনখিনিৰ কেইবাটাও গুৰুত্বপূৰ্ণ কথা সন্নিৱিষ্ট হৈ আছে ভিডিঅ'টোত, গতিকে শেষলৈকে চাব। আমাৰ যিটো বিজ্ঞাপন ওলাব, এই বিজ্ঞাপন সম্পূৰ্ণ নতুন, ইয়াৰ লগত পূৰ্বৰ বিজ্ঞাপনখিনিৰ কোনো সম্পৰ্ক নাই, এই কথা আপোনালোকক ক'ব বিচাৰিছোঁ। পূৰ্বৰ যিখিনি বিজ্ঞাপন থাকি গৈছিল, ইয়াৰ অন্তৰালত কেইবাটাও কাৰণ জড়িত হৈ আছিল। প্ৰথমটো কাৰণ, ST হিলছৰ যথেষ্ট সংখ্যক পোষ্ট আছিল। দ্বিতীয়টো কাৰণ আছিল, বাহিৰৰ যিসকল প্ৰাৰ্থী আছিল, হিন্দী পোষ্টত বিশেষকৈ আবেদন কৰিছিল, যথেষ্ট সংখ্যক বাহিৰৰ প্ৰাৰ্থীৰ আগমন ঘটিছিল, চৰকাৰে বিষয়টো গুৰুত্ব সহকাৰে বিবেচনা কৰি এই প্ৰাৰ্থীসকলে যাতে অসমত শিক্ষকতাৰ বৃত্তিটো লাভ কৰিব নোৱাৰে, কাৰণ তেখেতলোকে অসমীয়া ভাষা নাজানিব। এজন ছাত্ৰক আমি হিন্দীত বিষয়তে কিবা এটা বুজাবলৈ হ'লেও তেওঁক মাতৃভাষা দিয়াৰ অতি প্ৰয়োজন, কাৰণ এইটো হৈছে প্ৰাথমিক স্তৰ, এইটো কোনো উচ্চ স্তৰ নহয়। গতিকে ছাত্ৰজনক আমি দুটা ভাষা ব্যৱহাৰ কৰিব লাগিব। গতিকে এই দুটা কাৰণৰ ওপৰত ভিত্তি কৰি 5,315জনকহে মাত্ৰ নিযুক্তি দিবলৈ সক্ষম। এতিয়া আহিছোঁ বৰ্তমান সময়ত তীব্ৰভাৱে সকলো 33 প্ৰাৰ্থীৰ মাজত এটা বিষয়ৰ ওপৰত যথেষ্ট চৰ্চিত হৈ আছে, আলোচনা হৈ আছে, এই কথাটো হৈছে এটেট আৰু চিটেট। এটেট আৰু চিটেটৰ মাজত যথেষ্ট আলোচনা হৈ আছে, এই বিষয়ে মই আপোনালোকক কেইটামান কথা ক'ব বিচাৰিছোঁ। প্ৰথমতেই আপোনালোকক এটা ভিডিঅ' ক্লিপ দেখাব বিচাৰিছোঁ, মাত্ৰ 1 মিনিট ব্যৱধানত দুটা ভিডিঅ' ক্লিপ আছে, এই ভিডিঅ' ক্লিপ দুটা আপোনালোকে গুৰুত্ব সহকাৰে শুনিব বুলি মই আশা ৰাখিছোঁ। ভিডিঅ' ক্লিপ দুটাৰ জৰিয়তে এটাত প্ৰত্যক্ষভাৱে মই জড়িত হৈ আছিলোঁ, গতিকে অসমৰ বিভিন্ন ঠাই মোৰ যিসকল ভিউৱাৰ্ছ আছে, সেই ভিউৱাৰ্ছসকলে মোক যথেষ্ট মেছেজ কৰিছে, ফোন কৰিছে যে আপুনি যিটো সংবাদমেল দিছিল, উক্ত সংবাদমেলত মই অৱগত কৰা কেইটামান কথাৰ ওপৰত তেখেতলোকে অকণমান অসন্তুষ্টি প্ৰকাশ কৰিছে। মই আপোনালোকক বিনম্ৰতাৰে জনাইছোঁ, মই আপোনালোকে অসন্তুষ্টি হ'ব পৰা কোনো ধৰণৰ মন্তব্য প্ৰকাশ কৰা নাছিলোঁ, গতিকে মই এই যিটো সংবাদমেল আছিল, এই সংবাদমেলটোত মোৰ বক্তব্য, যিটো বক্তব্য মই চিটেটৰ বিৰুদ্ধে কৰিছিলোঁ, এই বক্তব্যটো আপোনালোকক এবাৰ শুনাব বিচাৰিছোঁ, গতিকে আপোনালোকে এই বক্তব্যটো এবাৰ শুনক। দ্বিতীয় কথাটো হৈছে যে চৰকাৰে চিটেটৰ মাধ্যমেৰে যি বহিৰাজ্য প্ৰাৰ্থীক আগমন ঘটাইছে, অৰ্থাৎ চিটেটৰ দ্বাৰা বহিৰাজ্য প্ৰাৰ্থীসকলে যাতে আমাৰ ইয়াত আবেদন কৰিব নোৱাৰে তাৰ ব্যৱস্থা কৰিব লাগে। আমাৰ স্থানীয় প্ৰাৰ্থীসকলৰ কথা ক'ব বিচৰা নাই, বাহিৰৰ প্ৰাৰ্থীসকলে যাতে আবেদন কৰিব নোৱাৰে তাৰ ব্যৱস্থা কৰিব লাগে। পুৰণি বিজ্ঞাপনৰ ঠাইত যিখিনি পুৰণি বিজ্ঞাপন আছে, 2018 চনৰ পুৰণি বিজ্ঞাপনৰ ঠাইত 2019 বৰ্ষৰ 33খিনিৰ বাবে নতুন বিজ্ঞাপন প্ৰকাশ কৰিব লাগে। এই কথাটো আমি কেইটামান পোষ্ট আমি খালী ৰাখিবলগীয়া এইটো কাৰণে হৈছে,
যে সেইকেইটা পোষ্টত যদি আমি নিযুক্তি দিব চেষ্টা কৰিলোহেঁতেন অসমৰ বাহিৰৰ পৰা বহুত শিক্ষক ইয়াত আহি যোগদান কৰিলেহেঁতেন। আমি বাহিৰৰ পৰা অহা মানুহ বেয়া নাপাওঁ, ময়ো ভাৰতীয়, আমাৰ ল'ৰা ছোৱালীও বেলেগত কাম কৰে, তেওঁলোকো আহিব, কিন্তু অসমীয়া ভাষা নাজানিলে স্কুলত আমি সোমায়ো আমি শিক্ষকৰ দায়িত্ব পালন কৰিব নোৱাৰোঁ। সেইবাবে আমি নীতিগতভাৱে বাহিৰৰ ল'ৰা ছোৱালী যিসকল মেৰিটত স্থান লৈছিল তেওঁলোকৰ অসমীয়া বা লোকেল লেংগুৱেজ নজনা কাৰণে আমি তেওঁলোকক নিযুক্তি দিব পৰা নাছিলোঁ। তাৰ কাৰণেও কিছু পোষ্ট আজি আমাৰ খালী থাকি গ'ল। আজি আমি ইয়াতে 5,315 গৰাকী শিক্ষক শিক্ষয়িত্ৰীক আমি নিযুক্তি দিম। বন্ধু বান্ধৱীসকল, উক্ত পেজ মৃত্যুৰ জৰিয়তে আপোনালোকে নিশ্চিতভাৱে বুজিব পাৰিলে যে মই চিটেটৰ বিৰুদ্ধে যিকেইটা মন্তব্য কৰিছিলোঁ নিশ্চিতভাৱে আপোনালোকে বুজিব পাৰিছে। অসমৰ যিসকল বাহিৰৰ প্ৰাৰ্থী আছে কি যুক্তিত কি কাৰণত আমি তেখেতলোকক অসমত চাকৰি কৰিবলৈ দিম, তাৰ ওপৰততো আমি প্ৰত্যেকজনেই সক্ৰিয় হ'বই লাগিব। আপুনি হ'ব লাগিব, মই হ'ব লাগিব, হয় এটেট হ'ব লাগিব, চিটেট হ'ব লাগিব, কোনো ধৰণৰ পাৰ্থক্য নাই। আমি প্ৰত্যেকেই একত্ৰিত হৈ এই বাহিৰৰ প্ৰাৰ্থীসকলক ডিফেণ্ড কৰিবই লাগিব, কাৰণ আমাৰ নিজৰেই খাবলৈ নাই, তেনেস্থলত আমি বাহিৰৰ মানুহক দুজনক মাতি আনি কেনেকৈ খুৱাওঁ? কথাটো নিশ্চয় হৃদয়ংগম কৰিব পাৰিছে। আমাৰ নিজৰেই খাবলৈ নাই, আমি তেনেস্থলত বৰভোজ পাতি বেলেগক আমি খুৱাবৰ পৰা শক্তিও আমাৰ নাই। গতিকে এই ক্ষেত্ৰত আমি আমাৰ যিমানকণ পাৰোঁ শক্তি থকালৈকে আমি ইয়াক প্ৰতিৰোধ কৰিবৰ কাৰণে চেষ্টা কৰিব লাগিব। শেষত চৰকাৰে, শিক্ষামন্ত্ৰী মহোদয়ে আমাৰ প্ৰত্যেকজনৰে যিটো মানে অনুৰোধ আছিল শিক্ষামন্ত্ৰীৰ ওচৰত, শিক্ষা বিভাগৰ ওচৰত, যে বাহিৰৰ প্ৰাৰ্থীক দিব নালাগে, তেখেতলোকে এই কথা মানিলে। গতিকে তেখেতলোকক আমি পুনৰবাৰ আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। এতিয়া কথাটো হৈছে কি, শেহতীয়াকৈ এটা ইউটিউব চেনেলৰ জৰিয়তে কেইটামান কথা প্ৰকাশ কৰা হ'ল। এই প্ৰকাশ কৰা কথাকেইটাৰ ওপৰত বৰ্তমান এটা সকলোৰে মাজত চৰ্চিত হৈছে। চৰ্চিত এইকাৰণে হৈছে, মোলৈ বহুজনে ফোন কৰিছে। আজিৰ দিনটোত আপোনালোকে মোৰ যদি কল হিষ্ট্ৰী চাই, মই কিমানৰ ফোন ৰিচিভ কৰিব পৰা নাই। হয়তো তেখেতলোকে ভাবিব পাৰে যে কিয় ফোন ৰিচিভ কৰা নাই, এইটো আচলতে তেনেকুৱা কথা নহয়। আচলতে ইমান বেছি আজি ফোন আহিছে, গতিকে সকলোৰে ফোন মই ধৰিব পৰা নাই। এটাই অভিযোগ যে আমুক এটা চেনেলত কৈছে যে এইবাৰ চিটেটখিনিক এপ্লাই কৰিবলৈ নিদিয়ে, এইবাৰ মাত্ৰ এষ্টেটকহে প্ৰিফাৰেঞ্চ দিব। গতিকে এই বিষয়ে মোৰ ক'বলগীয়া, অৰ্থাৎ মই কি ক'ব পাৰিম এই বিষয়ে মোৰ ক'বলগীয়া নাই, এইকাৰণেই ক'বলগীয়া নাই। এই ক্ষেত্ৰত চৰকাৰৰ যিটো সিদ্ধান্ত, চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিব। চেণ্ট্ৰেল টেটক প্ৰিফাৰেঞ্চ দিয়ে, ষ্টেট টেটক প্ৰিফাৰেঞ্চ দিয়ে, কাক দিয়ে এইটো চৰকাৰৰ নিজৰ বিবেচনাধীন এটা বিষয়। গতিকে আমি এইটোৱে ক'ব বিচাৰোঁ যে সাধাৰণতে আমি যদি চাবলৈ যাওঁ, চেণ্ট্ৰেল টেট আৰু ষ্টেট টেটৰ মাজত কোনো ধৰণৰ পাৰ্থক্য থাকিব নালাগে, কোনো পাৰ্থক্য নাই। যিহেতু চেণ্ট্ৰেল টেটো শিক্ষক নিযুক্তিৰ বাবে এটা মানে যিটো আমাৰ ক্ৰাইটেৰিয়া, ইয়াৰ ভিতৰত এটা অন্যতম, আৰু ষ্টেট টেটো এটা একেই। গতিকে ইয়াৰ মাজত ধৰক কোনটো কঠিন হৈছে, কোনটো ইজি হৈছে, ইয়াৰ ওপৰত পাৰ্থক্য নাই। কথাটো হৈছে বেছিক যিখিনি মানে বস্তু প্ৰয়োজন, এজন শিক্ষক হ'বলৈ হ'লে তেওঁ যিখিনি প্ৰয়োজন, বেছিক যিখিনি বস্তুৰ প্ৰয়োজন আছে, এইখিনিৰ ওপৰত যিটো নলেজ থাকিব লাগে, এই নলেজটো আছেনে নাই তাৰ ওপৰত চাবৰ বাবেহে এই টেট পৰীক্ষাটো অনুষ্ঠিত কৰা হয়। শিক্ষকৰ যোগ্যতা নিৰূপক পৰীক্ষা, অৰ্থাৎ এজন শিক্ষক হ'বৰ কাৰণে তেখেতৰ যোগ্যতা আছেনে নাই এইটো বিবেচনা কৰা হয়। গতিকে মই আপোনালোকক জনাব বিচাৰিছোঁ, মই এনেকুৱা ধৰণৰ যিবিলাক বিষয়ৰ ওপৰত বিতৰ্ক হয় এনেকুৱা ধৰণৰ বিতৰ্কবিলাকত পৰা অলপ আঁতৰি থাকিব বিচাৰিছোঁ। এইটো কাৰণে আঁতৰি থাকিব বিচাৰিছোঁ, মই কোৱা কিছুমান কথাই হয়তো আপোনালোকৰ মাজত এটা বেলেগ ধৰণৰ প্ৰভাৱ পেলাব পাৰে, মোৰ বক্তব্যৰ দ্বাৰা আপোনালোকৰ এটা গতি এটা বেলেগ হ'ব পাৰে। গতিকে মই এনেকুৱা ধৰণৰ কোনো কথা নকওঁ। মোৰ মতে এইটোৱেই যে যিহেতু চেণ্ট্ৰেল টিচাৰ্ছ এলিজিবিলিটি টেষ্ট আৰু ষ্টেট আসাম টিচাৰ এলিজিবিলিটি টেষ্ট, এটেট মিনছ, এইটো দুয়োটা হৈছে শিক্ষকৰ যোগ্যতা নিৰূপক পৰীক্ষা। গতিকে মই এই বিষয়ে বিশেষ মন্তব্য আগনবঢ়াওঁ, এইটো কাৰণে নবঢ়াওঁ যে মোৰ হয়তো কিছুমান কথাই কাৰোবাক বেছি আৱেগিক কৰিব পাৰে, এইটো কাৰণে আৱেগিক কৰিব পাৰে, আমাৰ অসমৰ মানুহবিলাক সাধাৰণতে আৱেগ প্ৰধান,
গতিকে মই পুনৰবাৰ আপোনালোকক বিনম্ৰতাৰে অনুৰোধ জনাইছোঁ, চৰকাৰী যিবিলাক বিজ্ঞাপন প্ৰকাশ নোপোৱালৈকে, চৰকাৰী যিটো নীতি, চৰকাৰৰ যিখিনি ৰুল এণ্ড ৰেগুলেশ্যন, চৰকাৰৰ যিখিনি নীতি নিয়ম, চৰকাৰৰ যিখন নটিফিকেশ্যন, এইখন প্ৰকাশ নোপোৱালৈকে আমি হয়তো ক'ব নোৱাৰিম যে কোনে প্ৰাধান্য পায়। ইয়াৰ লগত আমাৰ ক'বলগীয়া একো কথা নাই, কোনে প্ৰাধান্য পায় এই কথা আমি সময়ত দেখিম। আৰু আপোনালোকক মই জনাইছোঁ যে মই কাৰো পক্ষপাতিত্ব কৰা নাই, এইটো কাৰণে পক্ষপাতিত্ব কৰা নাই, বহুতে মোক মেছেজ কৰিছে যে আপুনি সংবাদমেল দিছে, আপুনি অসম টেটক প্ৰিফাৰেন্স দিবৰ কাৰণে চেষ্টা কৰি আছে, বা মোক কৈছে যে এইজন হৈছে অসম টেটক প্ৰিফাৰেন্স দিয়া এজন বিশেষ মানুহ, সংবাদমেল পাতি এখেতে অসম টেটক প্ৰিফাৰেন্স দিবৰ কাৰণে চেষ্টা কৰিছে। গতিকে মই সেইকাৰণে আপোনালোকক সংবাদমেলৰ কিয় অংশ শুনাই দিছোঁ, গোটেইটো যদি লাগে কাৰোবাক কমেণ্ট কৰিব, গোটেই ভিডিঅ'টো খালি এটা নিউজ চেনেল প্ৰচাৰিত কাৰণে মই গোটেইটো দিবৰ কাৰণে মানে ইউটিউবতে দিবৰ কাৰণে অলপমান অসুবিধা হৈছে, কাৰণ কিছুমান ধৰক কপিৰাইট ক্লেইম কিছুমান আছে, এই বিষয়ে আপোনালোকে জানিব যদি অকণমান অধ্যয়ন কৰে ইউটিউবৰ ওপৰত। গতিকে মই সেইকাৰণে গোটেইটো দিব পৰা নাই। হোৱাটছএপত যদি কোনোবাই বিচাৰে মই ভিডিঅ' সম্পূৰ্ণ গোটেই ভিডিঅ'টো দি দিম যে তাত মই কি আগবঢ়াইছিলোঁ, কি বক্তব্য আগবঢ়াইছিলোঁ চিটেটৰ ওপৰত। গতিকে মই এই কথাই আপোনালোকক ক'ব বিচাৰিছোঁ যে মই কোনো কাৰণত এই কথা কোৱা নাই যে চিটেটক দিব নালাগে, অসম টেটকহে প্ৰিফাৰেন্স দিব লাগে। গতিকে মই এনেকুৱা ধৰণৰ কোনো বক্তব্য আগবঢ়োৱা নাই। গতিকে কেইবাজনেও মোলৈ ফোন কৰিছে, ছাৰ আপোনাৰ যিটো সংবাদমেল, তাৰ সংবাদমেলত আপুনি কোৱা এনেকুৱা ধৰণৰ কিছুমান কথাৰ ফলত এনেকুৱা হৈছে। গতিকে আমি পুনৰবাৰ আপোনালোকক কৈছোঁ, আমি মাত্ৰ যিসকল বাহিৰা প্ৰাৰ্থী, এই বাহিৰা প্ৰাৰ্থীসকলৰ কথা কৈছোঁ। আৰু শিক্ষামন্ত্ৰীয়ে এই কথাটো স্পষ্টভাৱে কৈছে যে বহুসংখ্যক বাহিৰা প্ৰাৰ্থীয়ে নিযুক্তি পালেহেঁতেন, গতিকে আমি যদি কিছুমান নিৰ্দিষ্ট কেটেগৰীত যদি এইবাৰ গোটেইসকলকে যদি নিযুক্তি দিবলৈ চেষ্টা কৰিলেহেঁতেন, বহু বাহিৰৰ প্ৰাৰ্থী সোমালেহেঁতেন, গতিকে আমি এই বাহিৰৰ প্ৰাৰ্থীসকলক আঁতৰাবৰ কাৰণে নিযুক্তিৰ ক্ষেত্ৰত কিছু সংকোচন কৰিব লগা হ'ল। যিহেতু 9635টা আছিলে, গোটেইখিনি নিযুক্তি দিব পৰা নহ'ল, তাৰ লগতে এছ টি হিলছৰ কথাও জড়িত হৈ আছিলে। মই আপোনালোকক গোটেইখিনি কথা অৱগত কৰিলোঁ, আপোনালোকে ভিডিঅ'টো কেনেকুৱা ধৰণৰ পালে এই বিষয়ে জনাব, আৰু পৰৱৰ্তী সময়ত আপোনালোকক গোটেইখিনি তথ্য মানে শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত বৰ্তমান যি পোষ্ট ওলাব, এই পোষ্টৰ কিমান সংখ্যক পোষ্ট ওলাব, ইয়াৰ ওপৰত গোটেইখিনি তথ্য আপোনালোকক পৰৱৰ্তী সময়ত দি থাকিম। গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ বাবে বিনম্ৰভাৱে অনুৰোধ জনালোঁ। ধন্যবাদ, নমস্কাৰ।